হয়, এই মুহূর্তে মই উপস্থিত আছো শিবসাগর জেলার আমগুড়ি সমষ্টির অধীনের গৌরীসাগর আর বৃহত্তর গৌরীসাগরবাসী অঞ্চল তথা ইয়ার দাঁতি কাষরীয় অঞ্চল সমূহের একটা দীর্ঘদিনীয় অভাব আছে এখন রাজহুয়া শ্মশান। আর বিগত কেবা বছর পূর্বে এই শ্মশানখন নির্মাণ করা হয়েছিল আর নির্মাণের কিছুদিন পিছতেই এই শ্মশানখন কিন্তু ব্যবহার অনুপযোগী হয়ে পড়ল আর পরিত্যক্ত অবস্থালে পর্যবেক্ষিত হল, কারণ এই শ্মশানখন হাবি জঙ্গলে আগুড়ি ধরল। ইয়ার প্রকৃততে ইয়ার যত্ন লোব লাগিছিল, ইয়ার যে দায়িত্বশীল বিভাগ বা শ্মশান কমিটি আছে সেই শ্মশান কমিটিয়ে যে দায়িত্ব লোব লাগিছিল তেওঁলোকে সেই দায়িত্ব বহন নকৰাৰ ফলত ব্যৱহাৰ অনুপযোগী হৈ পৰিল। আৰু ইয়াৰ ফলত ইয়াৰ স্থানীয় ৰাইজে যথেষ্ট ধন ব্যয় কৰি শিৱসাগৰ নগৰলৈ তেওঁলোকে মৃতদেহ কঢ়িয়াই আনিব লাগে, তাত শেষকৃত্য সম্পন্ন কৰিব লাগে। কিন্তু ইয়াৰ পিছতেই গৌৰীসাগৰৰ স্থানীয় কেইজনমান যুৱক যাৰ প্ৰচেষ্টাত গঢ়ি উঠিছিল ত্ৰিলোচন সাংস্কৃতিক গোষ্ঠী নামৰ এটা সাংস্কৃতিক গোষ্ঠী, আৰু বিশেষকৈ গুৰুজনাৰ অনবদ্য যি ভাওনা সেই ভাওনাক তেওঁলোকে বিভিন্ন স্থানত উপস্থাপন কৰি আহিছে আৰু সুন্দৰ শৈলীৰে সৈতে তেওঁলোকে ইতিমধ্যে প্ৰায়বোৰ ঠাইতে প্ৰখ্যাত হৈ পৰিছে। আৰু সেইসকল যুৱকে আজি এই দিনটোত যিখন ৰাজহুৱা শ্মশান পৰিত্যক্ত অৱস্থালৈ পৰ্যবেক্ষিত হৈছিল তেওঁলোকে আজি শ্ৰমদান কাৰ্যসূচী ইয়াত গ্ৰহণ কৰিছে। ত্ৰিলোচন সাংস্কৃতিক গোষ্ঠীৰ ইয়াৰ যুৱকসকল মোৰ সৈতে আছে, প্ৰত্যেকজনে একো একোজন ভাওনাৰ সু অভিনেতা আৰু সমান্তৰালভাৱে তেওঁলোকে ৰাজহুৱা কাম কাজ কৰি আহিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান আগুৱাই আহিব যে দীৰ্ঘদিন ধৰি আমাৰ এই যি গৌৰীসাগৰৰ যি স্থানীয় ৰাইজৰ এটা দীৰ্ঘদিনীয়া অভাৱ আছিল এখন ৰাজহুৱা শ্মশান, কিন্তু নিৰ্মাণৰ কিছুদিন পিছতেই প্ৰকৃততে ইয়াৰ যি যত্ন ল'ব লাগিছিল যি দায়িত্বশীল কৰ্তৃপক্ষ আছিল নাইবা সমিতি আছিল তেওঁলোকে নোলোৱাৰ ফলত হাবি জংঘলৰ আৱৰি পৰিল। আজি আপোনালোকে ৰাজহুৱা শ্ৰমদান কাৰ্যসূচী ইয়াত কাৰ্যসূচী গ্ৰহণ কৰিছে, কি ক'ব এই মুহূৰ্তত? হয়, আমি ত্ৰিলোচন সাংস্কৃতিক মঞ্চ গৌৰীসাগৰে আজি 10 ডিচেম্বৰ শ্বহীদ দিৱসৰ এই দিনটোতেই আমি শান্তিবন শ্মশান গৌৰীসাগৰত আমি চাফাই অভিযান কৰিছোঁ। আজি দিনটো আমি বৰ্তি ৰাখি আমি দিনটোৰ ভিতৰত আমাৰ কৰ্মকৰ্তাসকলৰ দ্বাৰা আমি প্ৰায় পৰিতপ্তলৈ যোৱা নিচিনা হৈছে। ইয়াতে আমাৰ শ্মশানলৈ শেষকৃত্য অনাৰ সময়ত বহুতো অসুবিধা আহি পৰে, বিশেষকৈ আমাৰ ইয়াত ৰানিং ৱাটাৰ মানে পানীৰ ফেচিলিটি যিটো থাকিব লাগিছিলে সেইটো থকা নাই। টিউবৱেলটো যিটো থাকে সিও সম্পূৰ্ণৰূপে বিকল হৈ যায়। অকণমান পৰিতপ্ত থকাৰ কাৰণে বিভিন্ন সময়ত আহুকাল আহি পৰে। আজি বিভিন্ন ধৰণৰ হাবি জংঘলে ইয়াত ভৰি পৰিছিল। আজি পুৱাৰ ভাগৰ পৰা আমি এইখিনি আমি গৌৰীসাগৰবাসী ৰাইজৰ সহযোগিতাত মানে সহায় হোৱাকৈ এই কামখিনি কৰিব বিচাৰিছোঁ। এটিমাত্ৰ আমি অনুৰোধ ৰাখিছোঁ আমাৰ স্থানীয় ৰাইজক যে আপোনালোকে শেষকৃত্য সম্পন্ন কৰিবলৈ আহিলে শেষকৃত্য সম্পন্ন কৰাৰ পাছত অন্ততঃ যিসকল লগত থাকে সকলোৱে নিজৰ অনুষ্ঠান বুলি অকণমান যাতে চাফ চিকুণতাটো বৰ্তাই ৰাখিবলৈ সক্ষম হয়। আৰু ইয়াৰ লগতে আমি আমাৰ সন্মানীয় বিধায়ক মহোদয়কো আমি কাটৰ অনুৰোধ জনাইছোঁ আমাৰ স্মৰণখনত আৰু কিছু ক্ষেত্ৰত ইয়াৰ উন্নতি কৰাৰ থল বহুখিনি আছে, বিশেষকৈ বাৰিষা হোৱাৰ লগে লগে পানী জমা হয়। আৰু আমি এই ক্ষেত্ৰত আমাৰ স্থানীয় আমাৰ গাঁও পঞ্চায়তৰ সভানেত্ৰী মহোদয়া, আমি আঞ্চলিক পঞ্চায়তৰ সদস্য তথা গৌৰীসাগৰ খণ্ড উন্নয়ন বিষয়া মহোদয়কো অৱগত কৰিছোঁ যে অতি সোনকালে আমাক এনেৰাগা আঁচনিৰ জৰিয়তে হ'লেও ইয়াত মাটি পেলাই মাটি আমাৰ ভেটিটো আমাৰ বাৰিষা বতৰত সকলোকে আমি ইয়াত শেষকৃত্য সম্পন্ন কৰিব পৰাকৈ উপযোগী কৰি তুলি দিব লাগে। হয়, ধন্যবাদ জনাইছোঁ। আন এগৰাকীৰ কাষলৈ মই আহিছোঁ, মই আপোনাৰ ওচৰলৈ আহিছোঁ যে নির্মাণৰ পিছতেই কিছুদিন পিছতেই যিখন শ্মশান আছিল সেইখন পৰিত্যক্ত অৱস্থালৈ পৰ্যবেক্ষিত হল। এই ক্ষেত্ৰত কৰণীয় আছিল বিধায়কগৰাকীৰ, পঞ্চায়তৰ কৰণীয় আছিল, কিন্তু তেওঁলোকে সেই দায়িত্ব নললে, যাৰ ফলত ইয়াত হাবি জংঘলেৰে ভৰি পৰিল। আৰু ইয়াৰ পৰা মানুহ শিৱসাগৰ নগৰলৈ গৈ মৃতদেহৰ শেষকৃত্য সম্পন্ন কৰিবলগীয়া হয়, কি ক'ব আপুনি? চাওক, বৃহত্তৰ গৌৰীসাগৰ অঞ্চলৰ এখনেই শ্মশান আছিলে শান্তিবন শ্মশান, কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ কিছু হেমাহিৰ কাৰণে আচলতে শ্মশানখন আজি পৰিত্যক্ত অৱস্থালৈ পৰিগণিত হৈছে। ইয়াত হাবি জংঘলে আৱৰি ধৰিছে, আপোনাৰ মানুহৰ কোনো আন্তঃগাঁথনি মানে আন্তঃগাঁথনি একেবাৰে বিফল বুলি ক'বলৈ পানী নাই ইয়াত ভালকৈ আপোনাৰ মানুহ এজন তুলিব পৰাকৈ, যিখন আমাৰ চিতাত মানুহ তোলে চিতাৰ আপোনাৰ পাইপ ভাগি আছে, গতিকে একেবাৰে দুৰ্দশা অৱস্থা। তথাপিতো আমি ত্ৰিলোচন সাংস্কৃতিক মঞ্চৰ ফালৰ পৰা আজি চাফাই কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু পৰৱৰ্তী সময়ত আমাৰ বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত আমি অনুৰোধ জনাইছোঁ যে এই শ্মশানখন বৃহত্তৰ গৌৰীসাগৰ স্বাৰ্থত অতি সোনকালে যাতে কাৰ্যক্ষম কৰি তোলে। আৰু দ্বিতীয় কথা হৈছে কি, আমাৰ ইয়াৰ পৰা শিৱসাগৰ নগৰ 14 কিলোমিটাৰ দূৰ হয়, এজন মানুহ ইয়াৰ পৰা নি তাত যদি শ্মশান শেষকৃত্য কৰিবলগীয়া হয় প্ৰায় 6-7 হাজাৰ টকা খৰচ কৰিবলগীয়া অৱস্থা হয়। কিন্তু বহুত এনেকুৱা দুখীয়া মানুহ আছে যিখিনি মানুহে তেনেকৈ ইমানখিনি পইচা খৰচ কৰি তেওঁলোকে শেষকৃত্য কৰিব নোৱাৰে, সেই পইচা তেওঁলোকে মানে মৃত ব্যক্তিৰ পেটকৰ্মই হৈ যায়, তেনেকুৱা বহুত দুখীয়া দৰিদ্ৰ পৰিয়াল আছে। গতিকে সকলো ৰাইজৰ সুবিধা হোৱাকৈ অতি শীঘ্ৰে আমাৰ প্ৰশাসন বা আমাৰ বিভাগীয় কৰ্তৃপক্ষই এই শান্তিবন শ্মশানখন ৰাইজৰ উপযোগী কৰি তুলিব বুলি আমি আশা কৰিলোঁ। হয়, ধন্যবাদ জনাইছোঁ। এই যিখন ৰাজহুৱা
শ্মশান গৰিসাগৰত অৱস্থিত। ইয়াৰ পৰা খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়টো মাত্ৰ এক বা ডেৰ কিলোমিটাৰ দূৰত, আৰু হয়তো তেওঁলোকে যদি এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন নিশ্চয়কৈ আটক ধুনীয়াকৈ শ্মশানখন নিৰ্মাণ কৰিব পৰা হ'লহেঁতেন, আৰু যি অভাৱ আছিল গৰিসাগৰবাসী ৰাইজ তথা ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহৰ, সেই ৰাইজৰ যি দীৰ্ঘদিনীয়া অভাৱ সেই অভাৱ পূৰ হ'লহেঁতেন। কিন্তু তেনেধৰণৰ দায়িত্ব তেওঁলোকে গ্ৰহণ নকৰিলে, অনীহাৰ ফলত আজি শ্মশানখন হাবি জংঘললৈ পৰ্যৱসিত হ'ল, আৰু হোৱাৰ পিছতেই এইদৰে একাংশ উৎসাহী যুৱক, যি তিলোচন সাংস্কৃতিক মঞ্চ, যিসকল যুৱকে ভাওনাৰ জৰিয়তে গুৰুজনাৰ যি অনবদ্য অৱদান, ভাওনাৰ জৰিয়তে সমগ্ৰ অসমতে তেওঁলোকে খলকনি তুলিবলৈ সক্ষম হৈছে, আৰু তাৰ সমান্তৰালভাৱে তেওঁলোকে আজি এইদৰে ৰাজহুৱা শ্ৰমদান ইয়াত তেওঁলোকে কাৰ্যসূচী গ্ৰহণ কৰিছে, আৰু যি হাবি জংঘলেৰে পৰিপূৰ্ণ এই ৰাজহুৱা শ্মশানখন তেওঁলোকে চাফাই কৰিছে। কিন্তু ইয়াৰ পিছতো যথেষ্ট কাম আছে। এই ক্ষেত্ৰত তেওঁলোকে আহ্বান জনাইছে যে খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয় হওক নাইবা নিৰ্বাচিত জনপ্ৰতিনিধি বা পঞ্চায়তৰ প্ৰতিনিধিয়ে হওক, তেওঁলোকে যাতে সুন্দৰকৈ আঁচনি গ্ৰহণ কৰি আটক ধুনীয়াকৈ এই গৰিসাগৰৰ যি ৰাজহুৱা শ্মশানখন নিৰ্মাণ কৰি ৰাইজৰ যি দীৰ্ঘদিনীয়া অভাৱ, সেই দীৰ্ঘদিনীয়া অভাৱৰ পৰা সকাহ দিয়ে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।